হেল্ল' বন্ধুসকল আপোনালোকে চাই আছে এডুকেটো প্লাছ আৰু মই ভালকৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোলৈ আজিৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ যে আমি বহুত দিনৰ পৰা এটা সমস্যাৰ বিষয়ে আপোনালোকক অৱগত কৰাই আছোঁ বিভিন্ন সময়ত বিভিন্ন পন্থা হাতত লৈ আছে সংযোগী শিক্ষাকৰ্মী তথা বিভিন্ন কম্পনেণ্টত কাম কৰা শিক্ষাকৰ্মীসকলে তেনেহ'লে কথা হ'ল যে এই সন্দৰ্ভত বা এই সমস্যাৰ সন্দৰ্ভত যোৱা তেৰ অক্টোবৰত যিটো সংবাদমেল হৈছিলে সেই সংবাদ মেলত মাননীয় অসমৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই কথাটো কৈছিল যে প্ৰস্তুতি চলি আছে বিশেষ টেটৰ আয়োজনৰ ক্ষেত্ৰত এই সন্দৰ্ভত এটা ন'টিফিকেশ্যন আহিলে পোন্ধৰ দহ দুই হাজাৰ বিছ চনত এই ন'টিফিকেশ্যনটোত লিখা আছে যে যিখিনিয়ে সৰ্বশিক্ষাৰ অধীনত কণ্টেক্ট চিলত কাম কৰিছিলে বিভিন্ন সময়ত তেওঁলোকৰ কাৰণে আকৌ এটা ভেৰিফিকেশ্যন হ'ব লাগে ছয়টা কলম সন্নিৱিষ্ট কৰিব লাগে নতুনকৈ তেনেহ'লে কথা হ'ল এই সন্দৰ্ভত বহুতে মোক বহুতো কমেণ্ট কৰিছে বহুতে সুধিছে কেনেকৈ কৰিম এইটো কি নতুনকৈ এটা আহিলে আমিতো আগতে মানে ভেৰিফিকেশ্যন কৰিছিলোঁ তথাপিও আকৌ এইটো কেনেদৰে কি কৰিম সেই সন্দৰ্ভত কিছু কথা আপোনালোকলৈ আগবঢ়াম তো বন্ধুসকল ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই যাব যদি চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব কাকত থকা বেল আইকনটো অল অপশ্যনত ৰাখি দিব পাৰিলে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব তো বন্ধুসকল যিকে নহওক আমি সেই সন্দৰ্ভত আপোনালোকৰ লগত কথাখিনি আগবঢ়াই লৈ যাম এতিয়া নটিফিকেশ্যনটোত আছে যে আপোনালোকে যিটো ভেৰিফিকেশ্যন কৰিছিলে ফেব্ৰুৱাৰী মাহত এই চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহত যিটো ভেৰিফিকেশ্যন কৰিছিলে সেই ভেৰিফিকেশ্যনৰ ৰিপ'ৰ্টটো ডিষ্ট্ৰিক্টৰ ফালৰ পৰা এছ এছ এৰ কাৰ্যালয়লৈ প্ৰেৰণ কৰিছিলে তাতে কেইবাটাও কলম মানে ফিল আপ নকৰাকৈয়ে তেওঁলোকে জমা কৰিছিলে এনেকুৱা এটা ন'টিফিকেশ্যনত উল্লেখ কৰিছে তেনেহ'লে সেই কথাখিনি বা সেই ফিল আপ নোহোৱা অংশখিনি যাতে পুনৰাই ফিল আপ কৰি দিয়ে তাৰ বাবে তাৰ লগত নতুনকৈ সংযোজন কৰি কেইটামান ছয়টামান কলম দি এটা ফৰ্মেট দিয়া হৈছে তেনেহ'লে এই ফৰ্মেটটোত কি কি আছে আপোনালোকৰ সন্মুখত দেখুৱাই আছোঁ আমি আৰু আলোচনা কৰিম ইয়াতে চাব নাম্বাৰ ওৱানত আছে হায়েষ্ট একাডেমিক কোৱালিফিকেশ্যন আপোনাৰ হায়েষ্ট একাডেমিক কোৱালিফিকেশ্যন কি আছে এইটো আপুনি ফিল আপ কৰি ল'ব লাগিব প্ৰথমটো কলমত দ্বিতীয়ত আছে পাৰ্চেণ্ট ইট এইচ এছ এছ এল চি আপোনাৰ হায়াৰ ছেকেণ্ডেৰীত কিমান পার্সেন্ট লই উত্তীর্ণ হয়েছিল তৃতীয় নম্বরত পার্সেন্ট ইন গ্র্যাজুয়ন আপনি গ্র্যাজুয়ন কৰিছিলে তাতে কিমান পার্সেন্ট আছে এই উল্লেখ কৰিব যদি গ্রাজুয়ন নাই দিব তার চারি নম্বৰত আছে পোস্ট গ্রাজুয়ান আপনি যদি পোস্ট গ্র্যাজুয়েশন করেছে হলে আপনার পার্সেন্ট কিমান আছে এই উল্লেখ লাগিব এইখিনি হল কোয়ালিফিকেশন বা একাডেমিক ক্ষেত্র আকৌ প্রফেশনাল ক্ষেত্ৰত আপনার দুটা ডিপ্লোমা দুটা অপশন দিয়া হয়েছে হয় আৰ প্ৰফেশ্যনেলি কোৱালিফাইড এজ পৰ এন চি টি নৰ্মছ টু ইয়াৰ্ছ ডিপ্ল'মা ডি এল এড অৰ বি এড য়েছ অৰ নো আপুনি পাঁচ নম্বৰ কলমত লিখিব লাগিব য়েছ নাইবা নো আপুনি যদি এন চি টি নৰ্মছ হিচাপে দুই বছৰীয়া যিটো ডিপ্ল'মা ডি এল এড নাইবা বি এড আছে যদি কৰিছে তেনেহ'লে ইয়েছ দিব নকৰিলে ন' দিব আকৌ ছয় নম্বৰত দিয়া আছে যে প্লিজ স্পেচিফাই দ্য নেম অফ প্ৰফেচনেল কোৱালিফিকেশ্যন এজ পাৰ এন চি টি নমছ টু ইয়াৰ্ছ ডি এল এড অৰ বি এড এক্সেট্ৰা আপুনি ছয় নম্বৰ কলমত লিখিব লাগিব যদি আপুনি এন চি টি নৰ্মচ হিচাপে আপুনি যদি ডি এল এড কৰিছে বা বি এড কৰিছে বা বেলেগ কোনো ডিপ্ল'মা লৈছে এডুকেশ্যনেলৰ ক্ষেত্ৰত তেনেহ'লে সেইটো আপুনি উল্লেখ কৰি দিব লাগিব এইখিনি আছিল এই ছয়টা কলমৰ সন্দৰ্ভত কথা তো বন্ধুসকল এই কথাখিনি হ'ল যে আপুনি নিশ্চয় যেতিয়া ফেব্ৰুৱাৰী মাহত আপোনাৰ ভেৰিফিকেশ্যন হৈছিলে সেই সময়ত নিশ্চয় আপুনি এই বস্তুখিনি ইনক্লুড কৰিছিলে সেই ফৰ্মেটত ঠিক আছে তো তথাপিও যদি তেওঁলোকে বা অফিচিয়েলিভাৱে বা ডিষ্ট্ৰিক্টৰ পৰা এছ এছ এলৈ যিটো ৰিপৰ্ট দিছে তাতে বোলে কিছুমান এই কথাখিনি মানে ফিল আপ নকৰাকৈয়ে দিছে তেনেহ'লে কথা হ'ল যে আপুনি এতিয়া কি কৰিব আপুনি এই ডকুমেণ্টছখিনি লৈ লৈ আপুনি আপোনাৰ ব্লক অফিচত যাব ব্লক অফিচত যোৱাৰ পিছত আপুনি তেওঁলোকৰ লগত কথা পাতিব অফিচিয়েল কাৰ্যকৰ্তাৰ লগত তেওঁলোকে যদি আপোনাক কয় যে আপোনাৰতো মানে ফিল আপ সম্পূৰ্ণৰূপে হৈ গৈছে কোনো ব্লাংক নাই তেনেহ'লেতো কোনো কথা নাই যদি ব্লাংক থাকে তেনেহ'লে আপুনি এইখিনি ফৰ্মেটত ফিল আপ কৰি দিব পাৰিব তো বন্ধুসকল ভিডিঅ'টোৰ জৰিয়তে আপোনালোক লৈ এইখিনি কথাই ক'ব বিচাৰিছোঁ যে মানে আপোনালোকৰ যিটো কমেণ্ট আছিল বিভিন্নজনে বিভিন্ন ধৰণে কমেণ্ট কৰিছিলে তাৰে কিবা এটা থুলমূল আমি চলুশ্যন দিবলৈ চেষ্টা কৰিলোঁ ভাল পালে নিশ্চয় লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু শেষত আৰু এটা কথা কওঁ এটা গুৰুত্বপূৰ্ণ কথা য'ত যিহেতু আপোনালোকলৈ মানে ন'টিফিকেশ্যন আহিছে ডেট এটা হোৱাৰ সম্ভাৱনা আছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় সময় খুব কমকৈ পাব সময় তেনেকুৱা নাপায় ষ্টাডি কৰি যাব আৰু যদি আপোনালোকে বিচাৰে আমাৰ ফালৰ পৰা আমি এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত আমি লিংক দি দিছোঁ আমাৰ আগৰ যিখিনি ভিডিঅ' বনোৱা আছিলে দুহেজাৰ ঊনৈছ চনৰ বা স্পেচিয়েল টেট পাৰ পাৰপছত যিখিনি ভিডিঅ' বনোৱা আছে প্লে'লিষ্ট আকাৰত আমি ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ তাৰপৰা আপোনালোকে গৈ সেইখিনি চাই ল'ব পাৰে আকৌ কৈ আছোঁ যে আপোনালোকে সময় নষ্ট নকৰিব এতিয়া আপোনালোকৰ হাতত সময়খিনি একেবাৰে কম আছে সেয়েহে আপোনালোকে ষ্টাডি কৰি যাওক সময় নষ্ট নকৰিব শেষত সুস্থ থাকক সবল থাকক সদায় এডুকেটৰ ক্লাছৰ লগত জড়িত হৈ থাকক ধন্যবাদ জয় হিন্দ